বর্তমান মানে বাথরুম চাফা করার লাগি আছে, এজন আমার প্রাণ ইচ্ছা। মানে লেপৰ ভিতৰত আমাৰ মন চাবলে এজন পাবজি মেন, পাবজি মেন পুৰা আজি গোটেই ৰাতি পাবজি খেলিব, কাইলে ছানডে কাৰণে পুৰা মানে লাগি আছে। আৰু আৰু এজন আমাৰ ইউটিউবাৰ ইউটিউব পুৰা বনাই আছে আৰু খুব হাঁহি আছে নিজকে নিজে, আৰু মই ভিডিঅ' বনোৱা মানুহ ভিডিঅ' কৰি আছে আৰু মই ভিডিঅ' এটা বনাই আছো। এয়া হ'ব, আজিৰ কাৰণে গুড নাইট কৈ দিয়া, আজিৰ কাৰণে গুড নাইট। অঁ, ৰাতিপুৱা আকৌ শুই উঠি লগ পাম, জয়া অসম, কেইবামিনি নামানো। এয়া চাই লওক, আজি ছানডে, ছানডে আমাৰ মানে কাম কৰাত পুৰা বিজি হৈ আছে ছাৰ। হা, ছানডে কাৰণে যোৱা যোৱি কলকো হোৱা নাই, অলপ পিছত যোৱা হ'ব। বৰ্তমান মানে বাথৰুম চাফা কৰা লাগি আছে, এজন আমাৰ প্ৰাণজিৎ ছাৰ দেখিছে আপোনাক কিমান কিমান কষ্ট কৰিছে দেই, যে কামৰ জবৰ কাৰণে ৰাতিপুৱা এতিয়া আহি পিনি পুৰা লাগি আছে। শুনিছে নহয় পাৰ্ট টাইম জবত কি কি কৰে, বেলেগে কি কৰে, আমাৰ প্ৰাণজিতে কি কৰে চাই লওক। আপুনি পানী মাৰি দিছে মোক, স্বচ্ছ ভাৰত বুলি কয় যে এইজন আমাৰ স্বচ্ছ ভাৰতৰ মানুহ। এজন সোনকালে উঠিলে, উঠি পিনি গা চা ধুলে, গা চা ধুই পিনি পুৰা মোবাইল টিপাত, মোবাইল টিপাত পুৰা বহি আছে। মই উঠিলো, উঠি পিনি মই ধুনীয়াকে কাপোৰ ধুলো, কাপোৰ চাপোৰ ধুই মেলি বিন্দা চিটি অলপ ৰেষ্ট লৈছো, ৰেষ্ট লৈ পিনি তাৰপিছত আমি যাম আৰু আকৌ ঘূৰিবলে। এই আমাৰ প্ৰাণজিৎ পুৰা লাগি আছে চেফা কৰাত, আমাৰ ৰুমৰ পৰা ভাত খাবলে জেগা বিচাৰি বিচাৰি পাইছো এইফালে চিত্ৰলেখা। এয়া ভাত খাইছে, আৰম্ভ কৰিলে, আমি খাম এতিয়া ভাত। এফালে এজন আহিছে ভাত খাবৰ কাৰণে, প্ৰায় আধা কিলোমিটাৰ, এক কিলোমিটাৰ হ'ব ন তাৰ পৰা ইয়ালৈ, এক কিলোমিটাৰ দূৰ আহি ভাত খাবলৈ আহিছোঁ। ঠিক আছে, ভাতটো খাই লওঁ, পিছত আপোনালোকক লগ পাই আছোঁ। ভাত খাই আহিলোঁ, ভাত খাই আহিলোঁ, এতিয়া গৈ আছোঁ ৰুমলৈ। ভাত কেনেকুৱা লাগিলে খাই, হা মজা? ভাতত ইয়াত আপোনালোকে চিত্ৰলেখা বুলি এখন পায়, তাত ভাত খালোঁ, মানে ভাতটো ঠিকেই আছে কিন্তু চব্জিটো অলপমান বেয়া না, দুদিনমান ইমান খাছ নহয়। মাছ ভাত খালোঁ, ল'লে 80 টকা। তো এতিয়া হোটেলখনৰ বেয়া নাম কাঢ়িছে, বেয়া নাম কোৱা নাই, যদি হোটেলৰ আৰু আজি ভাত খাবলৈ আহিলোঁ, প্ৰায় 1 কিলোমিটাৰমান খোজকাঢ়ি আহিলোঁ। আমাৰ ছাৰে, যিজন আমাৰ বোম ছাৰে এই হোটেলখনৰ কথা ক'লে, 1 কিলোমিটাৰ খোজকঢ়াই দিলে ছাৰে আজি। ছাৰে যদি ভিডিঅ'টো চাই আছে, ছাৰ আপুনি 1 কিলোমিটাৰ আপুনি মাক খোজকঢ়াই দিলে আজি। তো ৰুমত যাম, গৈ দেখাই আছোঁ, এতিয়া লগ নকৰোঁ, বৰষুণৰ অলপ বতৰ, ফ'কাচিংটো লোৱা নাই, গতিকে ৰুমত গৈ লগ কৰি আছোঁ।
হাই পাই গলো ডুম।